গম পাইছে থাম্বনেইল টাইটেল চাই কেনে ইয়েছ এতিয়া যাব ওলাইছে এটা মিটআপ আছে আমাৰ ইউটিউবাৰ আহিছে আমাৰ অসমত আহিছে ৰাইডাৰ গার্ল বিশাখা তো বহুতে হয়তো জানে তো ভাবিছো এজনী ছোৱালী হৈ গলে মাই গড মোৰ মানে সঁচা দিম বহুত ভাল লাগে মই একচুৱেলি কি জানে মই এটা কথা কওঁ বাইক বাইকৰ মোৰ মানে মোৰ কাৰত কেন বাইকত ৰাখ বেছি মোৰো চলাব মন যায় বাইক স্কুটি স্কুটিত মানে এই সবতে গাত আছে তো বাইকত মানে আও আও বাইকত মানে আমার বেশি রাপ সব ভগবানে এখানে মানুষ যদি অপহ করে দিলে আরো এখানে মানুষ না এখানে মানুষ অপহ করে দিল নয় মই যে বাইক লৈ কেনে মো ঘুরি লৈ মো রাইডত গলো বাট মই সাপোর্ট কারণে হয় নো আৰু বলিকে আজি গৈ আছো মিটাপত বিশাখা রাইডার গার্ল বিশাখার মিটাপত গৈ আছো তো পুরা ধামাকা হব ব্লগটো আপোনালোকে পুরা চাই থাকক মেরা ইয়ার সবসে প্যারা कब तक चुप बैठे अब तो कुछ है बोल सो या एने के गय गय पा आमी शंकर ढाबा मीटअप तो हबो अमर शंकर ढाबात आरो दादा रखी आसे ते मो दादा ल दादा कथा आसले एक्चुअली माने ओर दादा ल दादा कथा आसले बट थुन हेम बुली कोले तो तार कारणे थुन लगते गुसिलो दादा लगते गुसि आइला तो एटा गय आसो आरो গাইজ এয়া আহি পাই গলো শংকৰ ধাবা অ মানুহ আহিছে ইমানখিনি দেখিছেনে বহুতখিনি মানুহ আহিছে आप जोर से बोलिए फिर बोलेंगे हम लोग मतलब आपका लो रहने से हम लोगों का भी लो हो जाएगा ना अच्छा लगाया है अभी थोड़ा थोड़ा पावर आएगा अच्छा मैं ना ये लड़कियों को ऊपर बुलाना चाहूँगा मैंने पहले वीडियो देखा था लॉकडाउन में एमएसपी के साथ मतलब ब्लॉग इसकी सत्ता है इसको काट देना प्लीज সঁচা কৈছো গাইজ বিকাশক চাওক না পুৰা জমাই থাকে সঁচা কৈছো ল'ৰাটো মানে বহুত ভাল হয় দেই বহুত মানে সকলোকে হুহুৱাই ৰাখে তো এইটো ভাল লাগে দেই আৰু তাৰ ফ্ৰেণ্ডছবোৰো একে চবকে পুৰা দেখিছেনে পুৰা একদম জমাই আছে একদম সো গাইজ মই অকণমান ওপৰত আহি গ'লো একচুৱেলি মানে পিংকীৰ লগত আহিছিলোঁ পিংকী মানে আমাৰ পিংকী মেডাম দেই তো তাই মোৰ লগৰে হয় তো তাইৰ লগত পানী খাবৰ কাৰণে আহিছিলোঁ আৰু এয়া চাওক বিশাখা আৰু আমাৰ বিকাশক চবে কুৱেশ্যন কৰি আছে करना है मुझे सही टाइम
এন এয়া বিশাখাৰ লগত মই অলপমান কথা পাতি আছিলোঁ। চাউণ্ডটো আহিব বুলি ভাবিছিলোঁ কিন্তু চাউণ্ডটো নাহিলে, তাৰ কাৰণে ভইচ অফ দিব লগা হ'ল। তো ভাল লাগিছে তাক লগ পাই কেনে, বহুতেই ভাল লাগিছে। বহুত শান্ত হৈছে, বহুত মৰম লগা ছোৱালী হয় একদম। বিশাখাৰ লগত মই এইটো কথা পাতি আছিলোঁ যে তাই কামাখ্যা গৈছিলে, তাই কিবা এটা কৈছিলে বলি পথাৰৰ কাৰণে, যিটো তাই একচেপ্ট নকৰে, ভাল নাপায়, আৰু কাৰণ সেইটো মইও এটা ভাল নাপাওঁ। গতিকে সেইটো তাইক মই তাকে কৈ আছিলোঁ। ये लेकिन मैम कंट्रोवर्शियल टॉपिक है, थोड़ा सा कंट्रोवर्शियल टॉपिक है। कंट्रोवर्शियल है पर अगर तुम बहुत स्ट्रांग बिलीव करते हो वो चीज में, तो आई डोंट थिंक पीछे हटना चाहिए बोलना। एग्जैक्टली, बट देन लाइक वो सदियों से फॉलो किया जा रहा है एंड हम बड़े लोगों को डायरेक्टली हम अपोज भी नहीं कर सकते, सो उसके वजह से मतलब चीजें हम चेंज भी नहीं कर पाएंगे। नहीं बोला ना कि हमको ये चाहिए। एग्जैक्टली। আমাৰ ছোৱালীখিনি এটা গ্ৰুপ ফটো, তাৰপিছত এয়া সকলোবোৰ এনেকে আছে। এতিয়া লৰাবিলাকে ফটো উঠিব, আমি ছোৱালীবোৰ উঠা হৈ গ'ল। আৰু এয়া হ'ল মোৰ দাদা, মানে অৰূপ দাদা। দাদাৰ কাৰণে মানে আহিছোঁ আৰু। দাদাই খবৰ দিয়ে মোক, ক'ৰবাত যাব লাগিলে দাদাই খবৰ দিয়ে। দাদাই কয় যে ভণ্টি আহিবা, ভণ্টি ইয়াত আহিবা, ভণ্টি আহিব। থেংক ইউ দাদা ইমান মোক ছাপৰ্ট কৰাৰ কাৰণে। আৰু এয়া চাওক, এয়া হ'ল ৰিয়েল এনিমেল লাভাৰ্ছ। এয়া দেখিছেনে বিকাশ, এয়া মোৰ হাজবেণ্ড। চিনাকি হোৱা নাছিলে, চিনি নাপায়, দুয়োটাক চিনাকি কৰি দিলোঁ। তো আহিবা এদিন, এদিন আহিবা আমাৰ তাতে, তাইক লৈ আহিবা, তাইক লৈ আহিবা, হা আহিবা এদিন। তো বেশ ওলাই দিলো তারপরা। আৰু একচুয়ালি কি হয়, চুজ যেটো রাইডাৰ হয়, মইটো রাইডাৰছ নহয়, মই লাইফস্টাইল ব্লগ বনাও, গতিকে রাইডাৰছ বিলাক আছে। তথাপিতো মই মানে তাক কলো যে মই রাইডাৰছ নহয়, মই সেইকাৰণে পিছত পৰি পিছত আছিলো, মই কি কথা কম মই রাইডাৰ বিষয়ে, বুঝলে, একো নাই কি রাইডাৰছ বুলি কথা নাই, ইউটিউবাৰ ইউটিউবাৰে আৰু নেকি। বহুত মৰমীয়াল হয় ছোৱালীজনী, বহুত ভাল লাগে সঁচা কৈছো দেই। ছোৱালীজনী এনেকুৱা ষ্ট্ৰং, মানে ইমান ষ্ট্ৰং হয়, মানে কি কম আৰু। তো আৰু আগবাঢ়ি যাওক পাই আৰু সেই ভাল হওক। তাৰপিছত আৰু এটা কথা কওঁ, বিকাশৰ এটা বস্তু মোৰ ভাল লাগিছে যে সি মানে কি আৰু ধুনৰ লগত চিনাকি হোৱা নাছিলে, তো নিজে মাতি আনি কেনে মানে তাৰ লগত চিনাকি হৈছে। তো এইটো বস্তু এটা ভাল লাগিছে। চব মানে এনেকুৱা নহয়, বহুতে মানে একদম পুৰা লেবেল দি এটিটিউড টিকে থাকে, হয়নে নহয় কোৱা। তো সি মানে আৰু ইয়াক মই মাতিছো, ই গম নাপায় যে বিকাশে মাতিছে বুলি, ই একদম এনেকে এনেকে আহি আছে, এনেকে কেনেকে আহি আছিলা, তুমি কিয় এনেকে আহি আছিলা, চাদা চিধা নহয়, তুমি এবাৰ তুমি মদখন মানুহ দিছিলা, এবাৰ ইপিনে গৈছা, এবাৰ ইপিনে গৈছা তুমি। তাৰ মানে সি গম পাইছে যে মই বিকাশে মাতিছে তাক, তাৰ মানে তাৰপিছতে কলো যে জলদি আহা, তাৰ আহিছে আহিছে নাকি হৈছে আৰু মানে। তো মই দাদাৰ লগত আহিলে ভাল আছিলে, ই ইয়াৰ লগত নাহিলেও ভাল আছিল মানে। এই আৰু দাদাৰ লগত আহিলে থাকিব পাৰিলো হয়, তাৰ লগত আছো, আহিছিলো কাৰণে পটককৰি গুচি আহিলো এনেকে। ঘৰ আহি পাই গলো আৰু তাৰ পৰা ডাইৰেক্ট গৈছিলো ঝুনৰ কিবা এটা কাম আছিলে, তো তাৰ কামত গৈছিলো, গাড়ীত বহাই থৈ কেনে সি কিবা কাম কৰি আছিলে। তো তাৰ পৰা এতিয়া ডাইৰেক্ট ঘৰ আহিলো আৰু এইটোৱে আছে আজি ভিডিঅ'টো, ভিডিঅ'টো চাইছিলে, ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যি নতুন চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ ছ' মাছ।